নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ মে' মাহৰ বুদ্ধ পূৰ্ণিমাৰ সময়ত এক টকাৰ মুদ্ৰা মনে মনে আপোনালোকে এই জেগাত ৰাখক টকাৰ অভাৱ আপোনালোকৰ নহ'ব আৰু সকলো ফালৰ পৰা ঘৰখনত সুখ শান্তি বিৰাজ হ'ব এই চন্দ্ৰগ্ৰহণ দুহেজাৰ একৈছ চনৰ মহাজাগতিক ঘটনা বুলিও বহুত লোকে বিবেচনা কৰিছে জ্যোতিষাস্ত্ৰৰ মতে এই চন্দ্ৰগ্ৰহণৰ সময়ত বিশেষ কিছু কাম কৰিলে আপোনালোকৰ জীৱনত সুখ শান্তি নামি আহিব চন্দ্ৰগ্ৰহণত কি কাম কৰাটো উচিত জানিবৰ কাৰণে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাওঁ আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এই চন্দ্ৰগ্ৰহণ ভগাৰ পিছত সদায় গা ধোৱাটো উচিত ইয়াৰ ফলত জীৱনত সমৃদ্ধি বাঢ়ে এই চন্দ্ৰগ্ৰহণ চলি থকাৰ সময়ত পৰুৱাক আপোনালোকে যদি চেনি খুৱাব পাৰে আৰু গৰুক যদি ঘাঁহ খুৱাব পাৰে তেনেহ'লে অতিকৈ শুভ এই সময়ত দুখীয়া মানুহক যদি নিজৰ সামৰ্থ্য অনুসৰি দান কৰিব পাৰে তেনেহ'লেও খুব ভাল ইয়াৰ ফলত আপোনালোকৰ পুণ্য লাভ হয় এই চন্দ্ৰগ্ৰহণৰ সময়ত এটা কাঁহৰ বাচনত সামান্য ঘিউ লৈ আৰু মাজত এক টকাৰ এটা মুদ্ৰা লৈ সেই মুদ্ৰা সতি আপোনালোকে বাচনটোৰ সৈতে কাৰোবাক দান কৰাটো উচিত ইয়াৰ ফলত দৰিদ্ৰতা ঘৰৰ পৰা দূৰ হয় এই গ্ৰহণৰ সময়ত এঘাৰটা তুলসী পাত আৰু এটা আপোনালোকে মুদ্ৰা লৈ এখন চাফা কাপোৰে বান্ধি আপোনালোকৰ ঘৰৰ যোন জেগাত সূৰ্য পোহৰ পৰে সেই জেগাত আপোনালোকে সেই টোপোলাটো বান্ধি থওক ইয়াৰ ফলত জীৱনত আপোনালোকৰ অৰ্থৰ কষ্টৰ নহ'ব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আৰু যদি আপোনালোকৰ কিবা জানিবলৈ ইচ্ছা আছে তেনেহ'লে মোক আপোনালোকে কমেণ্ট কৰি জনাব পাৰে তেতিয়াহ'লে আজিলৈ নমস্কাৰ